নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ মুখ্যমন্ত্ৰী বিজ্ঞান প্ৰতিভা সন্ধান 2023 আঁচনিখনৰ সন্দৰ্ভত। মুখ্যমন্ত্ৰী বিজ্ঞান প্ৰতিভা সন্ধান 2023 এই আঁচনিখনৰ অনলাইন হৈ আছে আৰু এই আঁচনিখনৰ মুখ্য উদ্দেশ্যসমূহ কি অনলাইন কেতিয়াৰ পৰা হৈছে, লাষ্ট ডেট কেতিয়া, কোন ষ্টুডেণ্টে এই আঁচনিখনৰ বাবে অনলাইন কৰিব পাৰিব, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। অনলাইন সম্পৰ্কে জনাৰ আগত তোমালোকে জানি লোৱা এই আঁচনিখনৰ মুখ্য উদ্দেশ্যসমূহ কি। মুখ্যমন্ত্ৰী বিজ্ঞান প্ৰতিভা সন্ধান এই আঁচনিখন অসমৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে অতি গুৰুত্বপূৰ্ণ আৰু এখন উল্লেখযোগ্য আঁচনি হয়। এই আঁচনিখনৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে অসমৰ বিভিন্ন বিখ্যাত যিবিলাক বিজ্ঞান প্ৰতিষ্ঠান আছে বা অন্যান্য যিবিলাক বিখ্যাত প্ৰতিষ্ঠান আছে, লগতে ভাৰতবৰ্ষৰ বা বিশ্বৰ এই সকলো প্ৰতিষ্ঠান দৰ্শনৰ সুবিধা পোৱাৰ লগতে এক সপ্তাহৰ কেম্প কৰিবলৈ সুবিধা পাব ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতিভা অনুসৰি বা ইণ্টাৰেষ্ট অনুসৰি তেওঁলোকক গ্ৰুপত ভাগ কৰি এই সুবিধা প্ৰদান কৰা হ'ব। আঁচনিখনৰ সম্পৰ্কত তোমালোকে চাই লোৱা। স্কিমখনৰ নেম হ'ল চিফ মিনিষ্টাৰ বিজ্ঞান প্ৰতিভা সন্ধান CMBPS, ষ্টেট হ'ল আছাম, লঞ্চড বাই শ্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু কেটেগৰী হ'ল আছাম গভৰ্ণমেণ্ট স্কিমছ। ৰেজিষ্ট্ৰেশ্যন ইতিমধ্যে 19 জুলাইৰ পৰা ষ্টাৰ্ট হৈছে। 2023 চনৰ 19 জুলাইৰ পৰা ৰেজিষ্ট্ৰেশ্যন আৰম্ভ হৈছে আৰু লাষ্ট ডেট হ'ল 31 আগষ্ট 2023। অৰ্থাৎ আগষ্ট মাহৰ ভিতৰতে যিসকল ছাত্ৰ ছাত্ৰীয়ে এই আঁচনিখনৰ সুবিধা ল'ব খোজে তেওঁলোকে আগষ্ট মাহৰ ভিতৰতে অনলাইন কৰিব লাগিব। ৰেজিষ্ট্ৰেশ্যন মোড অনলাইন। চিলেকশ্যন প্ৰচিডিঅ'ৰটো তোমালোকে চাই লোৱা। চিলেকশ্যন প্ৰচিডিঅ'ৰ উইল বি ডান থ্ৰু 2 ফেজ এক্সাম পেটাৰ্ণ। 2টা ফেজত এক্সাম হ'ব। এতিয়া ফাৰ্ষ্ট ফেজত হ'ব কি চোৱা, ৰিটন টেষ্ট comprising MCQs and NAT questions. MCQ টাইপৰ কুৱেশ্যন হ'ব, ৰিটন হ'ব, কিন্তু মাল্টিপুল চইজৰ ইয়াত কুৱেশ্যন আহিব। যিসকলে প্ৰথম এই ৰিটন টেষ্টটো পাছ কৰিব তেওঁলোককহে চিলেকশ্যন কৰি দ্বিতীয় ফেজলৈ মতা হ'ব আৰু ফাৰ্ষ্ট ফেজত যিসকল চিলেক্টেড হ'ব তেওঁলোকক দ্বিতীয় ফেজলৈ মতা হ'ব। ছেকেণ্ড ফেজত ইণ্টাৰভিউ আৰু গ্ৰুপ ডিছকাশ্যন হ'ব। অনলাইন কৰিবৰ বাবে যোগ্যতা কি লাগিব? কেণ্ডিডেট মাষ্ট বি পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছাম, অসমৰ পাৰ্মানেণ্ট ৰেচিডেণ্ট হ'ব লাগিব। কেণ্ডিডেটছ মাষ্ট বি পাছড ইন ক্লাছ 10th উইথ এট লিষ্ট 75% মাৰ্ক, অৰ্থাৎ 75% নম্বৰ লৈ যিসকলে মেট্ৰিক পাছ কৰিছে সেইসকলেই এই স্কিমখনৰ বাবে আবেদন কৰিব পাৰা। আৰু এপ্লিকেশ্যন উইল বি একচেপ্টেড থ্ৰু অনলাইন মোড অনলি। এপ্লিকেশ্যন অনলাইনতেই হ'ব। অনলি ক্লাছ 11 ষ্টুডেণ্ট আৰ এলিজিবল টু এপ্লাই অনলাইন, অৰ্থাৎ যিসকলে একাদশ শ্ৰেণীত পঢ়ি আছা সেইসকলেহে এপ্লাই কৰিব পাৰিবা। 5 বেষ্ট ষ্টুডেণ্টছ উইল বি চিলেক্টেড টু ভিজিট ৱৰ্ল্ড ফেমাছ চাইণ্টিষ্ট ইনষ্টিটিউটছ। এই স্কিমখনৰ বাবে বহুত ষ্টুডেণ্ট নিৰ্বাচন কৰা হ'ব। তাৰে 5জন বেষ্ট ষ্টুডেণ্টক বিশ্বৰ বিভিন্ন বিখ্যাত যিবিলাক বিজ্ঞান প্ৰতিষ্ঠান আছে সেই প্ৰতিষ্ঠানবিলাক চোৱাৰ সুবিধা দিব। মুখ্যমন্ত্ৰী বিজ্ঞান প্ৰতিভা সন্ধান এই স্কিমৰ বাবে ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ যাওঁতে কি ডকুমেণ্টছ লাগিব সেই সম্পৰ্কেও তোমালোকে জানি লোৱা। আধাৰ কাৰ্ড লাগিব, স্কুল ID কাৰ্ড লাগিব, ক্লাছ 10th মাৰ্কশ্বিট লাগিব, ছাবজেক্ট কি আছে সেইটো লাগিব, মোবাইল নাম্বাৰ লাগিব, পাছপৰ্ট চাইজ ফটো লাগিব, NOC ফ্ৰম হেড অফ দ্য ইনষ্টিটিউশ্যন। এইখন হয় ৰেজিষ্ট্ৰেশ্যন ফৰ্ম। এই ফৰ্মখন তোমালোকে পাবা বিশেষকৈ গুগলত মুখ্যমন্ত্ৰী বিজ্ঞান প্ৰতিভা সন্ধান ৰেজিষ্ট্ৰেশ্যন বুলি মাৰিলে তাতে তোমালোকে লিংকটো পাই যাবা আৰু সেই লিংকত গৈ এপ্লাই কৰিব পাৰিবা। আজি ভিডিঅ'টোত আমি তোমালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছা কমেণ্ট কৰি জনাবা। ধন্যবাদ।